বন্ধুসকল মই ভাস্কৰ তোমালোকে চাই আছা ব্ৰাইট আছাম বন্ধুসকল বৰ্তমান সময়তে আমি সকলোৱে চাগে মিম ৱৰ্ডটো সৈতে চাগে বাৰুকৈ পৰিচিত কিয়নো প্ৰতিদিনে আমাৰ মাজতে এটা নহয় এটা ভাইৰেল মিম আহি পৰে আৰু আমি তাক চাই নিশ্চয় আনন্দ অনুভৱ কৰোঁ কিন্তু এতিয়া কথা আহিল এই মিম বস্তু হয় কি ই কেতিয়া ইনভেন্ট হৈছিল বা ই কেনেদৰে আমাৰ সকলোৰে মাজত ইমান সহজেৰে কেনেদৰে স্প্ৰেড বা ভাইৰেল হৈ পৰে তাৰোপৰি ই কেনেদৰে বৰ্তমান আমাৰ কেৰিয়াৰ অপশ্যন হৈ পৰিছে আজি আমি এই সকলোবোৰ বিষয় এই সৰু ভিডিঅ'টোত ডিছকাছ কৰিম যদি তোমালোকে এই বিষয়ে জানিব বিচাৰা তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থকা ভিডিঅ'টোৰ আৰম্ভণিতে আমি এই মিম শব্দটোৰ হয় কি তাকে অলপ ভালদৰে জানি ল'ব ব'লা আৰু এই বিষয়ে জানিবলৈ আমি সময়ক অলপমান পিছলৈ লৈ যাব লাগিব অৰ্থাৎ 1976 য'ত বিখ্যাত ইভলিউচনাৰী বায়'লজিষ্ট ৰিচাৰ্ড ডংকিনছে তেওঁৰ কিতাপ দ্য চেলফিছ জেনত ফাৰ্ষ্ট মিম শব্দটোৰ ব্যৱহাৰ কৰিছিল কিন্তু সেই সময়তে মিম আছিলে এটা নিউৰলজিকেল টাৰ্ম যাৰ অৰ্থ আছিলে সেল্ফ ৰেপ্লিকেটিং ইউনিট অৰ্থাৎ এনে এটা মাধ্যম যাৰ জৰিয়তে মানুহে নিজৰ মনৰ আইডিয়া কিছুমান ভাৱ ধাৰণা কিছুমান ইমোশ্যন আৰু কিছুমান ষ্টাইল প্ৰকাশ কৰিছিল কিছু এখন ফটো তাত দুই এটাৰ ৱৰ্ডৰ লাইনৰ জৰিয়তে আৰু বৰ্তমানো আমি তাকে ফ'ল' কৰোঁ কিন্তু বৰ্তমান সময়তে আমাৰ হাতত ইয়াৰ কেইবাটাও ভেৰিয়েশ্যন আহি পৰিছে অৰ্থাৎ কিছুমান শ্বৰ্ট ভিডিঅ' কিছুমান ফটো কিছুমান জিআইএফ যাৰ জৰিয়তে আমি অতি সহজে আমি নিজৰ মনৰ কথা এজনে আনজনৰ লগত প্ৰকাশ কৰিব পাৰোঁ বা আমি যিকোনো এটা মিমৰ লগত নিজকে ৰিলেটেড কৰিব পাৰোঁ কিন্তু এতিয়া কথা আহিল এই মিমবোৰে অতি সহজে কেনেদৰে সকলোবোৰ মানুহক নিজৰ মাজতে সামৰি ৰাখিব পাৰে ইয়াক বুজাবলৈ মই এটা সৰু উদাহৰণ লওঁ উদাহৰণস্বৰূপে ৰিচেণ্টলি যিটো নেহা গোপাৰ যিবোৰ মিম ছ'চিয়েল মিডিয়াতে ভাইৰেল হৈছে এই মিমবোৰ তোমালোকে যদি লক্ষ্য কৰা তেনেহ'লে তোমালোকে দেখিবা যে এই মিমবোৰ বহু মানুহে তেওঁলোকৰ নিজৰ ৰিয়েল লাইফ ষ্টৰী নাইবা তেওঁলোকে ৰিয়েল লাইফৰ যিবোৰ নিয়ম নীতি চলি আছে বা যিবোৰ এক্সপেক্টেশ্যন চলি আছে এই এক্সপেক্টেশ্যনবোৰক লক্ষ্য কৰি এই মিমবোৰ গঢ়ি উঠিছে অৰ্থাৎ এই মিমবোৰ বনাওঁতে যিবোৰ মিমাৰ্ছ আছে এই মিমাৰ্ছবোৰে কিছুমান বিশেষ কথা ওপৰত গুৰুত্ব দিয়ে যাৰ জৰিয়তে সকলোবোৰ মানুহে সেইবোৰক নিজৰ ৰিয়েল লাইফৰ ওপৰত তুলনা বা কম্পেয়াৰ কৰিব পাৰে বা নিজকে সেই মিমবোৰত নিজকে ইমাজিন কৰিব পাৰে যাৰ ফলত তেওঁলোকে সেই মিমবোৰ ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰে আৰু তাৰ ফলত এজনৰ পৰা আনজনৰ পৰা আন এজন তেনেদৰে এই বস্তুবোৰ স্প্ৰেড হৈ গৈ থাকে আৰু মিমেও এনেদৰে কাম কৰে বিশেষকৈ এটা মিম বনাওঁতে এজন মিমাৰ আছে কিছুমান বিশেষ কথাৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিয়ে সেইবোৰ হৈছে ৰিলিজন ষ্টেট লেংগুৱেজ ইমোশ্যন আৰু কিছুমান বিশেষ কিছুমান আইডিয়া যাৰ যোগেদি অতি কম ভাষা বা অতি কম ৱৰ্ডৰ জৰিয়তে বহুকেইটাৰে কথাৰে এক্সপ্ৰেছ কৰিব পাৰিম এতিয়া কথা আহিল এতিয়া আমি মিমৰ বিষয়টো সম্পূৰ্ণ ভালদৰে জানিলোঁ এতিয়া ইয়াৰ পৰা আমি কেনেদৰে ইনকাম বা আমাৰ কেৰিয়াৰ চ'ৰ্চ ইয়াক বনাব পাৰিম বন্ধুসকল বৰ্তমান সময়তে এজনে মিমাৰ্ছে তেওঁৰ হোল লাইফে সেই মিমবোৰ বনাই তেওঁলোকৰ কেৰিয়াৰ চ'ৰ্চ গঠন কৰিব পাৰি গতিকে তোমালোকেও ইয়াৰ জৰিয়তে নিজৰ কেৰিয়াৰ চ'ৰ্চ ক্ৰিয়েট কৰিব পাৰিবা ইয়াৰ বাবে তোমালোকে বৰ বিশেষ ইমানো কষ্ট কৰিব নালাগে জাষ্ট তুমি এটা ফেচবুক পেজ ক্ৰিয়েট কৰা তাত বিভিন্ন ধৰণৰ মিম গঠন কৰা আৰু সেই কিছুদিনৰ পিছত সেই পেজটোৰ মনিটাইজেশ্যন কৰি তাৰ পৰা তোমালোকে ভালেমান পইচাৰ ইনকাম কৰিব পাৰা তাৰোপৰি যদি তোমালোকৰ ইনষ্টাগ্ৰামত সেই মিমবোৰৰ জৰিয়তে এটা ভাল ফলোৱাৰ বেছ গঠন হয় তেনেহ'লে তোমালোকক বিভিন্ন কোম্পানীৰ পৰা অফাৰ দিব আৰু তেওঁলোকৰ বাবে এটা মিম গঠন কৰিব দিব আৰু সেই এটা মিমৰ দাম তোমালোকে মিনিমাম 40-50,000 টকাৰ চাৰ্জ কৰিব পাৰিবা সেই কোম্পানীটোৰ পৰা তেনেহ'লে ভাবা ইয়াৰ জৰিয়তে তোমালোকে কিমান ডাঙৰ এটা ভলিউমত ইনকাম কৰিব পাৰিবা পাৰ মান্থ গতিকে এইটো এটা বৰ্তমান সময়তে বহুত ডাঙৰ কেৰিয়াৰ চ'ৰ্চ হৈ পৰিছে আৰু বিভিন্ন ধৰণৰ যিবোৰ ডাঙৰ ডাঙৰ কোম্পানী আছে এই কোম্পানীবোৰে এই মিমবোৰক তেওঁলোকৰ যিবোৰ ব্ৰেণ্ড আছে এই ব্ৰেণ্ডবোৰক প্ৰমোশ্যন কৰিবলৈ ব্যৱহাৰ কৰে গতিকে বৰ্তমান সময়তে এই মিমৰ জৰিয়তে এজন মানুহে অতি সহজে তেওঁলোকৰ পৰিয়ালটোৰ পোহপালন দিব পাৰে যদিহে তেওঁৰ এটা ভাল ইউজাৰ
ইউজাৰ বেছ গঠন কৰিব পাৰে এইটো এনে নহয় যে আজি বনাই কাইলৈ আমি পপুলাৰ হৈ যাম লাহে লাহে ছ'চিয়েল মিডিয়া সকলো বস্তু লাহে লাহে গ্ৰোথ হয় আৰু লাহে লাহে হয় কিন্তু যেতিয়াই হয় তেতিয়া ইয়াৰ ভাল ইউজাৰ বেছ আৰু ভাল এটা মানি ইনকাম কৰি দিয়ে তোমালোকক গতিকে মিমৰ জৰিয়তে এনেদৰে আমি হোল লাইফ ইনকাম চ'ৰ্চ গঠন কৰিব পাৰোঁ গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল তোমালোকে ভিডিঅ'টো কেনে পালা তলত কমেণ্টত জনাব নাপাহৰিবা আৰু যদি তোমালোকে ভিডিঅ'টো ইনফৰ্মেটিভ পালা তেনেহ'লে ভিডিঅ'টো লাইক কৰি ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব নাপাহৰিবা মই আকৌ এটা নতুন এনেধৰণৰ ভিডিঅ'ৰ সৈতে আকৌ এবাৰ লগ পাম এতিয়ালৈকে বাই বাই